নমস্কাৰ, মই প্ৰিয়ংকা প্ৰিয়ম পাঠ কৰিবলৈ লৈছোঁ কবি শ্বৰীফ উজ জামানৰ কবিতা প্ৰকৃতি প্ৰিয়া। আকাশ আৰু পৃথিৱীৰ যুগলবন্দীৰ কি যে এক মধুৰ শুভলগন। প্ৰথম চাৱনিতে প্ৰকৃতিৰ প্ৰেমত সবাৰে মনাজি উচাতন। এছাতি মলয়াই এই কথাকে যেন কৈ গ'ল অতি সন্তপৰ্ণে মোৰ কাণে কাণে। আৰু সানি দিলে গালে মুখে মোৰ মই নজনাকে সপোনৰ সাতোৰঙী ৰং। সেউজৰ মাজতে কোন তুমি চিৰসেউজ, কুলু কুলুকৈ বৈ অহা ছন্দোবদ্ধ সুৰে ধৰালৈ নমাই আনি ৰূপান্তৰৰ সোৱাদ। কেতিয়াবা তোমালৈ চাই বুৰ যাওঁ মই কল্পনাৰ মহাসাগৰত। মই যেন আজীৱন দুৰন্ত প্ৰেমিক তোমাৰ, এপলক নেত্ৰে চাই থাকোঁ মই। তোমাৰ প্ৰেমৰ গানে গানে নাচি থকা গছ লতিকাবোৰ, শুনি যাওঁ পক্ষীকুলৰ শুৱনি গীত মাত। হে প্ৰকৃতি প্ৰিয়া, তোমাৰ বক্ষ যুগলত ঠেকা খাই বাউলী হৈ বৈ অহা নদী নিজৰা, মানুহৰ পাষাণ হৃদয়ৰ পৰশমণি সূৰুযেও ৰাখি ৰাখি মেঘৰ ফাকেৰে তেতিয়া মাৰে বেকা হাঁহি। তুমি আমন্ত্ৰণ নকৰিলেও সকলো পৰে তোমাৰ প্ৰেমত। তুমিতো নাজানা তোমাৰ ৰূপ লাৱণ্যত আমি মতলীয়া আজি।